হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে গুড়েৰে বনোৱা এটা সোৱাদ লগা লাড়ু ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। পিঠাগুড়ি, চুজি আৰু নাৰিকল দি গুড়েৰে বনোৱা এই লাড়ুটো খুবেই সোৱাদ লগা হয় খাবলৈ আৰু এই লাড়ুটো বনাই কেইবাদিনলৈ থৈ দিব পাৰি। আশা কৰোঁ আপোনালোকে লাড়ুৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজিৰ লাড়ু ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া প্ৰথমে কেৰাহী এটাত আধা কাপ কেঁচা পিঠাগুড়ি দি ল'লোঁ, লগতে আধা কাপ চুজি দি লৈছোঁ। এতিয়া পিঠাগুড়ি আৰু চুজিখিনি মিলাই 6 মিনিটমান কম জুইত শুকানে এবাৰ ভাজি ল'ম। আপোনালোকে ইয়াতে লাড়ু বনাবলৈ লোৱা সকলোখিনি বস্তু জুখিবলৈ যিকোনো এটা কাপ বা বাতি ব্যৱহাৰ কৰিব পাৰে আৰু আপোনালোকে এই লাড়ুটোত পিঠাগুড়ি দিব নোখোজিলে কেৱল চুজি ব্যৱহাৰ কৰিও লাড়ুটো বনাব পাৰে। এই চুজিখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত এবাৰ মিহিকৈ গুড়ি কৰি লৈছোঁ। পেকেটৰ চুজিখিনি অলপ গোটা গোটা হয়, গুড়ি কৰি ল'লে এইখিনি ধুনীয়া মিহি হৈ পৰে। এইখিনি 6 মিনিটমান মই ভাজি ল'লোঁ। এতিয়া ইয়াতে এচামুচ ঘি দি লৈছোঁ। ঘিখিনি মিলাই এইখিনি আৰু 2 মিনিটমান কম জুইত ভাজি ল'ম। ইয়াতে আপোনালোকে ঘিৰ সলনি ৰিফাইন তেল ব্যৱহাৰ কৰিবও পাৰে। এইখিনি ভাজি থাকোঁতে একেবাৰে কম জুইত ভাজি ল'ব লাগিব। আৰু 2 মিনিটমান ভজাৰ পিছত এয়া 3 চামুচমান বগা তিল ইয়াতে দি ল'লোঁ। তিলখিনি মিলাই এইখিনি আৰু 2 মিনিটমান লৰাই কম জুইত ভাজি ল'ম। আপোনালোকে ইয়াতে বগা তিলৰ সলনি কলা তিলটো ব্যৱহাৰ কৰিবও পাৰে আৰু তিল দিব নোখোজিলে নিদিয়াকৈ বনাবও পাৰে। আৰু প্ৰায় 2 মিনিটমান ভজা হোৱাৰ পিছত এয়া চাওক আমাৰ পিঠাগুড়ি, চুজি আৰু তিলখিনি ভজাকৈ অলপ অলপ ৰঙচুৱা হৈ আহিছে। এই গোটেইখিনি বস্তু ভাজোঁতে মুঠ 10 মিনিটমান সময় লাগিছে। এইখিনি আৰু ইয়াতকৈ বেছিকৈ ভাজি থাকিব নালাগে, গেছটো অফ কৰি দিছোঁ। এতিয়া এইখিনি লগে লগে গৰমে গৰমে থাকোঁতে বেলেগ বাচন এটাত উঠাই ল'ম। এই পিঠাগুড়ি আৰু চুজিখিনি এতিয়া অলপ ঠাণ্ডা হ'বলৈ ৰাখি দিম। গৰমে গৰমে কেৰাহীত থাকিলে এইখিনি আৰু বেছি ৰঙচুৱা হৈ যাব পাৰে। এতিয়া আকৌ কেৰাহীটো গেছত বহুৱাই দিছোঁ। ইয়াতে একাপ ৰুকি লোৱা নাৰিকল দি ল'লোঁ আৰু লগতে একাপতকৈ অলপ বেছি মিহিকৈ কাটি লোৱা গুড় দি লৈছোঁ। এতিয়া গুড় আৰু নাৰিকলখিনি মিলাই গেছৰ কম জুইত অলপ সময় ভাজি ল'ম। গুড়খিনি ভালদৰে গলি অহালৈ এইখিনি লৰাই ভাজি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এয়া আমাৰ গুড়খিনি গলি নাৰিকলৰ লগত ভালদৰে মিহলি হৈ পৰিছে। ইয়াতে যিহেতু পানী দিয়া হোৱা নাই সেইবাবে এইখিনি বেছি সময় উতলাই থাকিব নালাগে। মাত্ৰ অলপ আঠা আঠা হোৱালৈ উতলাই ল'লে হৈ যাব। এতিয়া গুড়ৰ মিশ্ৰণখিনিত আগতে ভাজি লোৱা চুজি আৰু পিঠাগুড়িখিনি দি ল'লোঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই লওঁ। এয়া আৰু এচামুচ ঘি মিশ্ৰণটো দি লৈছোঁ। ঘিখিনি এবাৰ ভালদৰে মিলাই লৈছোঁ। ইয়াতে আপোনালোকে ঘিৰ ঠাইত ৰিফাইন তেল দিবও পাৰে। মিশ্ৰণটো দেখিছেনে অলপ শুকান শুকান যেন লাগিছে। এতিয়া ইয়াতে ডাঙৰ চামুচেৰে 3 চামুচমান গাখীৰ দি ল'লোঁ। এইখিনি মই কুহুমীয়া গাখীৰ ব্যৱহাৰ কৰিছোঁ। গাখীৰখিনি দিওঁতে কিন্তু একেলগে বেছিকৈ দি ল'ব নালাগে, অলপ অলপকৈ দি ল'ব লাগিব। আকৌ এবাৰ গোটেইখিনি মিলাই লৈছোঁ। গাখীৰৰ পৰিমাণটো আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি দি ল'ব পাৰে। এতিয়া লাড়ুৰ মিশ্ৰণটো বাচন এটাত উলিয়াই ল'ম। এয়া লাড়ুৰ মিশ্ৰণখিনি গৰমে থাকোঁতে মই বাতি এটাত উলিয়াই ল'লোঁ। এতিয়া মই লাড়ুখিনি বান্ধি ল'ম। লাড়ুৰ মিশ্ৰণটো অলপ গৰম হৈ থাকোঁতে এইখিনি বান্ধি ল'ব লাগিব। এয়া হাত দুখনত অলপ অলপ ৰিফাইন তেল সানি লৈছোঁ। এয়া অলপ অলপ লাড়ুৰ মিশ্ৰণ লৈ প্ৰথমতে হাতেৰে মুঠি মাৰি লৈছোঁ। এতিয়া দুহাতেৰে ঘূৰাই ঘূৰাই লাড়ুটো এইদৰে বনাই ল'ম। আপোনালোকৰ লাড়ুৰ এই মিশ্ৰণটো যদি অলপ বেছি শুকান শুকান যেন লাগে আৰু অলপ গাখীৰ ছটিয়াই ল'ব পাৰে আৰু মিশ্ৰণটো বেছি ভিজা ভিজা যেন লাগিলে আৰু অলপ চুজি ভাজি লৈ মিলাই ল'ব পাৰে। এয়া চাওক লাড়ুটো মই এইদৰে গোলকৈ বনাই ল'লোঁ। এনেকৈ গোটেইখিনি লাড়ু বনাই ল'ম। এয়া মই গোটেইখিনি লাড়ু বনাই ল'লোঁ। এই লাড়ুটো এঘণ্টামান পিছতে ধুনীয়া টান হৈ পৰে। লাড়ু এটা ভাঙি দেখুৱাইছোঁ। চাওক ভিতৰটো ধুনীয়া শুকান শুকান আৰু টান হৈ পৰিছে। এই লাড়ুটো বনাই এয়াৰটাইট কণ্টেইনাৰত ভৰাই কেইবাদিনলৈ থৈ দিব পৰা যায়। তেনেহ'লে আজিৰ লাড়ু ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।